স্বনিৰ্ভৰ নাৰীৰ হস্তশিল্প বিভাগৰ যে প্ৰগ্ৰেম চেণ্টাৰৰ উদ্বোধনী কাৰ্যকলাপ আছিলে আজি মই উদ্বোধন কৰিলোঁ আৰু লগতে সকলো নাৰীসকলক যে ইয়াতে কি কৰিব লাগে কি কৰিব নালাগে গোটেই কথাখিনি ব্যৱহৃত কৰিলোঁ আৰু লগতে আমাৰ যি নেকি বাহিৰৰ পৰা যিবিলাক কাপোৰ আহে সেই কাপোৰৰ লগত তুলনা কৰি আমাৰ এই অঞ্চলৰ কাপোৰবিলাক কেনেকুৱা মহত্বপূৰ্ণ কেনেকুৱা ভাল সেইটো নিৰ্ধাৰিত কৰাৰ কাৰণে যি পোন্ধৰ দিনলৈকে ইয়াতে আমাৰ কাপোৰ কানি ইয়াতে কিনা হ'ব আৰু সেই কিনি লৈ পেলাই এই কাপোৰখিনি অসম চৰকাৰলৈ প্ৰেৰণ কৰা হ'ব প্ৰেৰণ কৰি সেই কাপোৰৰ মূল্য সঠিকমূল তেওঁলোকে বেংকৰ দ্বাৰাইদি তেওঁলোকে পাব তাৰ কাৰণে চিন্তা কৰিব লগা নাই ঠিক তেনেকৈ আমাৰ অলপ আগতে আমাৰ আশ্ৰয় ফল আমি ডাঙৰীয়াই কোৱাৰ নিচিনাকৈ ধানবিলাকৰ কেনেকৈ কিনিবলৈ দুদিন পাছত তেওঁলোকৰ পইচাবিলাক সোমাই দিয়ে ঠিক তেনেকৈ কাপোৰৰ যি কোনো এটা পইচা যেন লেনদেন কৰিব নোৱাৰে আৰু যি টকা পইচা তেওঁলোকে পাব একদম বেংকৰ দ্বাৰাইদি পাব এক পইচাও তেওঁলোকৰ মাইনাচি নাহে কিন্তু কাপোৰৰ কোৱালিটিলৈ তেওঁলোকৰ দাম দৰ আছে সেইমতে তেওঁলোকে বিবেচনা কৰি আমাৰ দুই হাজাৰ তিনি হাজাৰ ইয়াতে আমাৰ শিল্পী নাম ৰেজিষ্ট্ৰেশ্যন আছে তেওঁলোকে যেন সেই কৰ্মখিনিত আহি অতি শীঘ্ৰে এই পোন্ধৰ দিনৰ ভিতৰত এটা কাপোৰ কিনিলা ইয়াতে বিক্ৰী কৰে তাৰ কাৰণে সকলো মই আহ্বান জনাইছোঁ আৰু সেই আহ্বান মৰ্মে আমাৰ যিমানখিনি কাপোৰ এই অঞ্চলৰ প্ৰডাক্ট হয় সেই প্ৰডাক্টৰ সকলো মানুহে ইয়াতে দিয়াৰ ব্যৱস্থা এটা কৰিব পৰা যাব কাৰণ যিবিলাক ৰেজিষ্ট্ৰেশ্যন মহিলা আছে তেওঁলোকৰ দুৱাৰাইদি তেওঁলোকে যে চিন্তাধাৰা কৰি পেলাই কাপোৰবিলাক বিক্ৰী কৰিব পাৰিব যদি এই কাপোৰ বিক্ৰী কৰিব পাৰে তেতিয়াহ'লে সঠিক মূল্য থাকিব আমাৰ যিমানখিনি স্বনিৰ্ভৰ নাৰী আমাৰ ইয়াতে চলি আছে তেওঁলোকে ধুনীয়াকৈ তাঁতশালীৰে বৈ আছে কাপোৰবিলাক সেই কাপোৰবিলাক বিক্ৰী কৰিব পৰা নাই ঘৰত পৰি আছে সেই ব্যৱস্থা কোনোদিন নাথাকে অসম চৰকাৰে এনেকুৱা কৰিছে চি এম ছাৰে গতিকে যিমান পাৰে সিমান সোনকালে আমাৰ নিজৰ অসমৰ পৰা যিমান কাপোৰ প্ৰডাক্ট হয় সকলোখিনি নি পেলাই তেওঁলোকে বাহিৰত পঢ়াৰ চেষ্টা এটা কৰি আছে সেই বাহিৰত যেতিয়া নেকি আমাৰ কাপোৰবিলাক যাব তেতিয়া খুব ভাল পাব ভাল পালে নিশ্চিতভাৱে আমাৰ এই অঞ্চলৰ কাপোৰবিলাক আৰু পৰি থাকিব লগা নহয় তাতে যিমান মানুহে কাপোৰ বৈ বিক্ৰী কৰিবলৈ যায় বহুত কষ্ট হয় সেই মৰ্মে আজি আমাৰ চি এম ছাৰে লগতে আমাৰ ইয়াত চৰ নাৰী আজি আমাৰ মচুলপুৰ এৰিয়াত আজি যিটো মই উদ্বোধন কৰিলোঁ সেই উদ্বোধন মৰ্মে ইয়াৰ কাপোৰবিলাক ইয়াতে আনি দিয়ক আনি পেলাই ইয়াতে সঠিক মূল্যটো তেওঁলোকে পাব আৰু ইয়াতে বিক্ৰী কৰি যোৱাটো মই ভাল বুলি ভাবোঁ আৰু সকলোৱে যেন আহি ইয়াতে বিক্ৰী কৰে আজি পোন্ধৰ দিন টাইম দি মাৰিছে পোন্ধৰ দিন সীমা পাৰ হৈ যোৱাৰ পাছত যদি ৰেডিমেডৰ কাপোৰত যদি এভেইলেবল থাকে তেতিয়াহ'লে আকৌ ডেট বঢ়াই দিয়াৰ কথা আছে সিমাতে ব'ট বঢ়াব বঢ়াই পেলাই আৰামছে কাপোৰবিলাক বিক্ৰী কৰি থাকিব পাৰিব ৰেজিষ্ট্ৰেশ্যন হয়তো তিনি হাজাৰমান আছে সেই তিনি হাজাৰমান শিপিনী আছে আৰু লগতে সেই তিনি হাজাৰ শিপিনীৰ লগতে আৰু ইয়াতে ট্ৰেইনিং প্ৰাপ্ত আছে বহুতখিনি ট্ৰেইনিং কৰি চলিয়ে আছে তেওঁলোকৰ ইতিমধ্যে আছে তেওঁলোকৰ প্ৰেজেণ্ট আছে আমি আগতেও দেখিছোঁ বৰ্তমানো মই আজি নহয় কেইবাবাৰো ইয়ালৈকে আহিছোঁ আহি পেলাই গোটেইখিনি তেওঁলোকৰ লগত আমি কথা কথোপকথন কৰিছোঁ সেইমতে ভাল লাগিছে আৰু আগলৈকে কিমানখিনি আগবাঢ়ি দিব পাৰে আমাৰ অধ্যক্ষ মহতিয়া আছেই লগত লগত তেখেতে আছে সেই লগত আছে যেতিয়া তেখেতে যিখিনি কথা কৰিছে অলাগ ল'ব লগা আজি যিখিনি তেওঁলোকে আমাক শৰাঘৰ শৰাইৰ লগতে তেখেতে সবাত বাখ্যাটো ক'লে বাখ্যা মোতাবিক সকলো সিপিনেকৈ বুজি পাইছে আমিও তেওঁক কৈছোঁ আমাৰ এ টি চি আমাৰ আমিন ডাঙৰীয়া আহিছিলে তেখেতৰ ভালদৰে বুজাই দিছে সেই মৰ্মে যে সকলো বুজি পাইছে আৰু যেন চেঞ্চ ছিষ্টেম কৰিব দিছোঁ কাৰণ এই ইয়াতে যিমানখিনি মানুহ মহিলা আহিছে তেওঁলোকে যে বেলেগ মহিলাকে যেন কয় কাৰণ দুই হাজাৰ তিনি হাজাৰ মহিলা আছে তেওঁলোকৰ কাপোৰবিলাকো যে বিক্ৰী কৰিব পাৰে তাৰ কাৰণে সকলোৱে চেঞ্চিষ্টেম কৰি সকলোৱে জনাব দিছোঁ আৰু সেইমূৰীৰে আগবাঢ়িব নতুন শিৱী প্ৰদেশ হ'ব তেতিয়ালৈকে আমাৰ হেণ্ডলম্প টেক্সাইটৰ আমাৰ আছে ই এম মহোৰে আছে তেখেতক আমি আহ্বান জনাইছোঁ আগতীয় বহুতখিনি প্ৰডাক্ট লগাইছে ইতিমধ্যে ইতিমধ্যে ট্ৰেইনিং চেণ্টাৰ বনাই আছে বনিয়ে আছে মোৰ চেণ্টাৰটো এটা বনি আছে তেওঁলোকে আগবাঢ়িব আৰু সিহঁতেসকলৰ শিপিনীসকলে যেন নিজৰ ভৰিত থিয় হৈ যাওঁ আগবাঢ়ি যাব পাৰে তাৰ কাৰণে সকলোকে আগবঢ়াই নিয়া হ'ব